মই আজি আপোনালোকক আমাৰ পোহনীয়া কুকুৰজনীৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এইজনী সেই কুকুৰজনী, নাম তাইৰ জিমি। তাই জাৰ্মান প্ৰজাতিৰ। আমাৰ সৰু ল'ৰাটোৱে কুকুৰ বৰ ভাল পায়, সেয়েহে ওচৰৰ মানুহ এঘৰৰ পৰা 3,000 টকাত তাইক কিনি আনিছিল। সৰুতে তাইক গাখীৰ ভাত আৰু এইটো কুকুৰৰ আহাৰ, তাক গৰম পানীত তিয়াই কোমল কৰি খুৱাইছিলোঁ। ডাঙৰ হোৱাৰ লগে লগে তাইক মাছ ভাত, মাংস ভাত আৰু মাজে সময়ে গাখীৰ ভাত আৰু এই প্ৰেডি শুকানে দিওঁ। মাছ দিলে ডাঙৰ কাঁইটবোৰ তাইক নিদিওঁ আৰু মাংসৰ ডাঙৰ হাৰ্ডিবোৰো নিদিওঁ, কিয়নো এইবোৰ তাইৰ দাঁতত লাগি ধৰে। সপ্তাহত তাইক এবাৰ গা ধুৱাওঁ। ঠাণ্ডা দিনত গৰম পানী কুহুমীয়া কৰি গা ধুৱাইছিলোঁ। এতিয়া গৰম দিন হৈছে, ঠাণ্ডা পানীৰে তাইক গা ধুৱাওঁ। এইখন হৈছে হাতমোজা তাইক গা ধুওৱা, এইটো হৈছে তাইৰ শ্বেম্পু, এইটো হৈছে তাইৰ পাউডাৰ। গা ধুই উঠি গাটো মচি দিবৰ কাৰণে এইখন হৈছে গামোচা, আৰু নোমবোৰ ফণিয়াই দিবৰ কাৰণে এইখন ফণি ব্যৱহাৰ কৰোঁ। এবাৰ নহয়, দুবাৰ নহয়, 3বাৰকৈ তাই পোৱালি দিলে। প্ৰজননৰ সময়ত তাই বৰ আমনি কৰে। ডাক্তৰৰ লগত কোৱা মাতা কৰিছিলোঁ, কিন্তু ডাক্তৰে ক'লে কুকুৰৰ প্ৰজনন কুকুৰৰ লগতে হয়, সেয়েহে তাই দেশী কুকুৰৰ লগতে এই পোৱালিকেইটাৰ জন্ম দিলে, কিয়নো তাইৰ জাতৰ মতা কুকুৰ পোৱালি মই অনা নাছিলোঁ। 3টা পোৱালি দিলে তাই, এটা পোৱালি লৈ গ'ল, এতিয়া 2টা আছে। ঘ্ৰাণ শক্তি বৰ প্ৰখৰ। ৰুমৰ ভিতৰত থাকিলেও গেটত কোনোবা আহিলে তাই গম পাই যায় আৰু আমাক মানুহ অহাৰ সংকেত দিয়ে। এইজনী সেই কুকুৰজনী, আমাৰ মৰম লগা কুকুৰজনী। এয়া হৈছে তাৰ পোৱালি। এইটো হৈছে এটা পোৱালি তাইৰ, এইটো এটা পোৱালি। আপোনালোকে আমাৰ এই জিমিৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ৰাখিছোঁ।